নমস্কাৰ দুটা সংবাদৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ বুধবাৰে অন্ত পৰিব প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান সন্ধ্যা পাঁচ বজাৰ লগে লগে অন্ত পৰিব প্ৰচাৰ অভিযান অন্তিম দিনা ৰাজ্যত হাই প্ৰফাইল কেম্পেইন আৰু প্ৰচাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণৰ মাজত মাথো এটা দিন শুক্ৰবাৰে ৰাজ্যৰ পাঁচটা সমষ্টিত হ'ব ভোটগ্ৰহণ নলবাৰী বৰকুৰা পথাৰ বিশাল জনসভাত নিৰ্বাচনী ৰণনৌকা বজালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰত মাতা কি জয় ধ্বনিৰে ভাষণ আৰম্ভ কৰি অসমীয়াতে সমূহ অসমবাসীলৈ ৰঙালী বিহুৰ শুভেচ্ছা জনালে প্ৰধানমন্ত্ৰীয়ে নলবাৰী বৰকুৰা পথাৰ বিশাল জনসভাত মা কামাখ্যাক প্ৰণাম কৰাৰ লগতে ৰামনৱমীবোৰ শুভেচ্ছা জনালে মোদীয়ে বৰকুৰাৰ মঞ্চৰ পৰাই শ্ৰীৰামক সূৰ্য তিলক প্ৰধানমন্ত্ৰী মোদীৰ মোবাইল লাইট জ্বলাই প্ৰভু ৰামক সেৱা কৰিবলৈ আহ্বান জনায় উপস্থিত সকলোকে নলবাৰী বৰকুৰা পথাৰত অনুষ্ঠিত জনসভাত অহা পাঁচ বছৰত দুখীয়াৰ বাবে তিনি কোটি নতুন ঘৰ দিয়াৰ প্ৰতিশ্ৰুতি দিয়ে প্ৰধানমন্ত্ৰীয়ে লগতে সত্তৰ বছৰ ঊৰ্ধৰ সকলোৰে চিকিৎসাৰ দায়িত্ব চৰকাৰে ল'ব বুলিও ক'লে প্ৰধানমন্ত্ৰীগৰাকীয়ে বিদ্যুৎ বিল শূন্য কৰাৰ লক্ষ্য বিজেপি চৰকাৰৰ সূৰ্যঘৰৰ সুবিধাৰ কথা উল্লেখ প্ৰধানমন্ত্ৰী মোদীৰ সূৰ্যঘৰ বিদ্যুৎ বিল শূন্য কৰিব বুলি মন্তব্য কৰিছে প্ৰধানমন্ত্ৰীয়ে তিনি কোটি ভগ্নীক লাখপতি বনোৱাৰ লক্ষ্য প্ৰধানমন্ত্ৰীগৰাকীৰ লগতে উত্তৰ পূব নিজে মোদীৰ গেৰাণ্টিৰ প্ৰতীক বুলি মন্তব্য কৰিছে মোদীয়ে উত্তৰ পূবৰ যুৱক যুৱতীয়ে দেশৰ প্ৰতিটো খণ্ডতে নিযুক্তি দিয়াৰ প্ৰতিশ্ৰুতি দিয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নলবাৰী বৰকুৰা পথাৰত অনুষ্ঠিত জনসভাত কংগ্ৰেছক তীব্ৰ কটাক্ষ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছে উত্তৰ পূবক আঁতৰাই ৰাখিছিল আৰু বিজেপি চৰকাৰে উত্তৰ পূবক আঁকোৱালি লৈছে বুলি মন্তব্য কৰে নৰেন্দ্ৰ মোদীয়ে উত্তৰ পূবক কংগ্ৰেছৰ পিঞ্জৰাত আবদ্ধ কৰি ৰাখিছিল বুলি কটাক্ষ কৰে মোদীয়ে আৰু লগতে নিজকে অসমীয়াৰ গামোচাৰ ব্ৰেণ্ড এম্বেচাডৰ বুলি উল্লেখ কৰি অসমীয়াৰ গামোচাক প্ৰশংসা কৰে মোদীয়ে কিন্তু গামোচা পিন্ধিলেও সমালোচনা কৰে বুলি কংগ্ৰেছক কটাক্ষ কৰে মোদীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কামত কংগ্ৰেছে ধূলিসাত হৈ গৈছে বুলি মন্তব্য কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে নাইজেৰ ৰক জোকাৰিলে নৈ বৈ অসমীয়াৰ এই আপ্তবাক্যশাৰী কৈ সকলোকে এক হৈ বিজেপিক ভোট দিয়াৰ বাবে আহ্বান জনায় আৰু সকলো অভিলেখ ভংগ কৰি বিজেপিক ভোটদান কৰিবলৈ আহ্বান জনালে প্ৰধানমন্ত্ৰীগৰাকীয়ে লাখ লাখ জনতাৰ সন্মুখত প্ৰধানমন্ত্ৰী মোদীক আদৰণি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তৃতীয়বাৰলৈ নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'ব বুলি অসমৰ ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে বুলি মন্তব্য কৰি প্ৰধানমন্ত্ৰীয়ে অসমৰ বিহুৱান ডিঙিত লৈ চাৰে তিনি কোটি অসমীয়াক গৰ্বিত কৰিছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে অসমত বুধবাৰে তৃণমূল নেত্ৰী মমতা বেনাৰ্জীৰ নিৰ্বাচনী প্ৰচাৰ শিলচৰৰ টাউন ক্লাব খেলপথাৰ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে ভাগ লয় নিৰ্বাচনী জনসভাত শিলচৰৰ প্ৰাৰ্থী তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী ৰাধেশ্যাম বিশ্বাসৰ হৈ প্ৰচাৰ চলায় মমতা বেনাৰ্জীয়ে কা সন্দৰ্ভত প্ৰশ্ন কৰাত খঙত অগ্নিশৰ্মা হৈ পৰিল বৰপেটাৰ বিজেপি মিত্ৰজোঁট প্ৰাৰ্থী ফণীভূষণ চৌধুৰী কা সন্দৰ্ভত অগপ দলটোৱে বাৰে বাৰে কৈ থকাৰ পূৰ্বৰ স্থিতি আৰু সাম্প্ৰতিক সময়ৰ দলটোৰ স্থিতি সম্পৰ্কত জানিবলৈ বিচৰাত জাঙুৰ খাই উঠিল ফণীভূষণ চৌধুৰী বৰপেটাত বিজেপি মিত্ৰজোঁট প্ৰাৰ্থী ফণীভূষণ চৌধুৰী কোনো প্ৰতিদ্বন্দ্বী নাই বুলি দাবী কৰিলে প্ৰাৰ্থীগৰাকীয়ে লগতে আগন্তুক নিৰ্বাচনত বৰপেটাত 4 লাখ ভোটাৰ ব্যৱধানত জয়ী হ'ব বুলি মন্তব্য কৰে ফণীভূষণ চৌধুৰীয়ে প্ৰদ্যুৎ বৰদলৈ আৰু সুৰেশ বৰাক তীব্ৰ কটাক্ষ কৰে বদৰুদ্দিন আজমলে প্ৰদ্যুৎ বৰদলৈ আৰু সুৰেশ বৰাই হিন্দু মুছলমানৰ ৰাজনীতি কৰা বুলি অভিযোগ আনি দুয়োকে ডুপ্লিকেট টুপিৱালা আখ্যা দিলে বদৰুদ্দিন আজমলে নিজকে অৰিজিনেল টুপিৱালা বুলি নিৰ্বাচনী প্ৰচাৰ চলালে আজমলে তিতাবৰত যোৰহাট লোকসভা সমষ্টি বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ বুধবাৰে নিৰ্বাচনী প্ৰচাৰৰ অন্তিমটো দিনত তিতাবৰত ৰোড শ্ব'ৰ জৰিয়তে মন্ত্ৰী পীয়ুষ হাজৰিকা আৰু দিগন্ত কলিতাই বিজেপি প্ৰাৰ্থীগৰাকীৰ হৈ চলালে নিৰ্বাচনী প্ৰচাৰ বুধবাৰে মাজুলীত অন্তিমটো নিৰ্বাচনী প্ৰচাৰ চলালে যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈয়ে কমলাবাৰী ঘাটৰ পৰা বাইক ৰেলীৰে কমলাবাৰী চাৰিআলিত পদযাত্ৰাত অংশগ্ৰহণ কৰি বনগাঁও হৈ উজনি মাজুলীলৈ বাইক ৰেলীৰে প্ৰচাৰ চলালে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই লোকসভা নিৰ্বাচনৰ বাবে চলাইছে নিৰ্বাচনী প্ৰচাৰ তুৰাৰ সাংসদ তথা সমষ্টিটোৰ এন পি পি প্ৰাৰ্থী আগাথা চাংমাৰ হৈ মঙলবাৰে মুখ্যমন্ত্ৰী কনৰাড চাংমাই দলীয় সমৰ্থকৰ লগত নাচি বাগি চলালে নিৰ্বাচনী প্ৰচাৰ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত শিৱসাগৰ শতাধিক লোকৰ বিজেপিত যোগদান বিজেপিৰ জিতু হাজৰিকাৰ নেতৃত্বত শিৱসাগৰৰ জিলা বিজেপি কাৰ্যালয়ত গেৰুৱা বসন পিন্ধে শতাধিক যুৱকে বিজেপিৰ নীতি আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ বিজেপিত যোগদান কৰা বুলি মন্তব্য কৰে যুৱকসকলে ঢেকিয়াজুলি কংগ্ৰেছৰ বৃহৎ যোগদান কাৰ্যসূচী ঢেকিয়াজুলি সমষ্টি কংগ্ৰেছৰ সভাপতি বেণুধৰ নাথৰ নেতৃত্বত বৰচলা আৰু ঢেকিয়াজুলি সমষ্টিৰ আম আদমী পাৰ্টীৰ প্ৰায় 200+ নেতা কৰ্মীয়ে কংগ্ৰেছত কৰিছে যোগদান তেজপুৰত প্ৰেমলাল গঞ্জুৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই চতিয়া বিধায়ক পদ্ম হাজৰিকাৰ বিৰুদ্ধে সৰব হৈ পৰিল ৰূপহীহাটৰ কংগ্ৰেছী বিধায়ক নুৰুল হুদা ধৰ্মীয় সংখ্যালঘু লোকক উচ্ছেদ কৰি কন্যাকাৰ পৰিসৰ বৃদ্ধি কৰাৰ অভিযোগ পদ্ম হাজৰিকাৰ বিৰুদ্ধে
ভাইরাল ভিডিওক লৈ নিজৰ স্থিতি স্পষ্ট কৰিলে লক্ষীমপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাই এই ভিডিও ভুয়া আৰু ষড়যন্ত্ৰমূলক আখ্যা উদয় শংকৰৰ লক্ষীমপুৰৰ বিধায়ক মানৱ ডেকা আৰু এজন প্ৰাক্তন সাংসদৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ অভিযোগ কংগ্ৰেছ প্ৰাৰ্থী গৰাকীৰ বিৰোধী ঐক্যমঞ্চ প্ৰাৰ্থী গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈক বিপুল ভোটত জয়ী কৰোৱাৰ আহ্বান শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ যদি হোৱা অসমীয়া লুৰিণ গৌৰৱক ভোট দিয়া শ্লোগান অখিল গগৈৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে ভুৱা অৰুণোদয় ফৰ্ম বিতৰণৰ অভিযোগ অখিল গগৈৰ কেৱল আঁচনি ডুব দি আৰু মাত্ৰ 10,000 টকাৰ কাৰণে মহিলাসকলক বিজেপি দলে ব্যৱহাৰ কৰাৰ অভিযোগ কৰিছে শিৱসাগৰৰ বিধায়কগৰাকীয়ে যোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈক পুনৰ সমালোচনা অখিল গগৈৰ তপন গগৈ কাঠৰ মূঢ়া আখ্যা অখিলৰ ৰাইজে সৰব সাংসদ এজনক জয়ী কৰাবনে নীৰৱ হৈ থকা কাঠৰ মূঢ়া এটাক ভোট দিব বিবেচনা কৰিবলৈ ভোটাৰক আহ্বান জনাইছে অখিল গগৈ ডিব্ৰুগড় আৰু শোণিতপুৰত আপৰ প্ৰাৰ্থীক ভোট দিবলৈ আহ্বান ডঃ ভৱেন চৌধুৰীৰ আপ প্ৰাৰ্থী মনোজ ধানোৱাৰ আৰু ঋষিৰাজ কণ্ডিন্য জয়ী হলে সংসদত অসমৰ স্বাৰ্থত মাত মাতিব বুলি কলে আপ নেতা ডঃ ভৱেন চৌধুৰীয়ে পৰিৱৰ্তনৰ স্বাৰ্থত ভোটাৰক জাৰুৰ চিনত ভোট দিবলৈ জনাইছে আহ্বান নিশা মহানগৰী চানমাৰীত চাঞ্চল্যকৰ ঘটনা মঙলবাৰে নিশা জোৰোণত এজনক পিষ্টল দেখুৱাই ভাবুকি দিছে দুৰ্বৃত্তই কিষাণু শৰ্মাৰ বিৰুদ্ধে ব্লেকমেলিং কৰি ধন দাবীৰ অভিযোগ কৰিছে পাৰভেজ আলীয়ে গুৱাহাটীৰ কমাৰ্চ পইণ্টত ঘটনা সংঘটিত হৈছে 800,000 টকাৰ টাইল চুৰি কৰি 40,000 টকাত বিক্ৰী কৰিছে ধৃত মেনেজাৰে তেজপুৰৰ গুটলুঙত অৱস্থিত ৰাহুল শৰ্মা মালিকাধীন এছ আৰ গ্ৰেনাইটছ এণ্ড টাইলছ নামৰ প্ৰতিষ্ঠানত চুৰি কাৰ্য সংঘটিত হৈছিল 13 এপ্ৰিলত মালিক ফুৰিবলৈ যোৱাৰ সুযোগ লৈ নিজ প্ৰতিষ্ঠানৰে সুনীল চৌধুৰী নামৰ মেনেজাৰটোৱে চলাইছিল চাফাই অভিযান নগদ 1,85,000 টকাসহ বৃহৎ পৰিমাণৰ টাইল চুৰি কৰি মেনেজাৰ সুনীল চৌধুৰীয়ে বিক্ৰী কৰে ষ্টোন ষ্ট'ৰ নামৰ এটা প্ৰতিষ্ঠানত সম্প্ৰতি পলাতক হৈ আছে ষ্টোন ষ্ট'ৰৰ স্বত্বাধিকাৰী হৰি পাণ্ডিয়া ৰাজস্থানত আত্মগোপন কৰি থকা গভাই চোৰ হৰি পাণ্ডিয়াক বিচাৰি এতিয়া আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে ছাত্ৰীক প্ৰেম পত্ৰ দি আটক হল প্ৰেমিক ৰূপী শিক্ষক তেজপুৰৰ বান্দৰবাৰী শংকৰদেৱ জাতীয় বিদ্যালয়ৰ শিক্ষক নৃপেন্দ্ৰ বৰাই উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ এগৰাকী ছাত্ৰীক প্ৰেম পত্ৰ দিয়াৰ অভিযোগ উত্থাপন হৈছে ভুক্তভোগী ছাত্ৰীগৰাকীৰ পিতৃয়ে স্থানীয় বেবেজীয়া আৰক্ষী চকীত এজাহাৰ দাখিল কৰাত আৰক্ষী শিক্ষকজনক আটক কৰিছে মুখ্যমন্ত্ৰীৰ বিশেষ তৎপৰতাত তিতাবৰ এলেঙি খাৰখোৱাৰ ঘৰখনলৈ অনা হল গোৱাত দুৰ্ঘটনাত মৃত্যু হোৱা দুই যুৱকৰ মৃততে অসম চৰকাৰৰ হৈ বিধায়ক দিগন্ত কলিতা আৰু যোৰহাট জিলা বিজেপি সভাপতি হেমন্ত কলিতা উপস্থিত হৈ শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে শোক সন্তপ্ত পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰে ইউ পি এছ চি পৰীক্ষাৰ ফলাফলত উজলিল দৰং জিলাৰ কৌপাটীৰ জয়বীন কুমাৰ গুপ্তা হাবিলদাৰ জয়ৰিম গুপ্তাৰ পুত্ৰৰ সাফল্যত আনন্দিত হৈ পৰিছে পৰিয়ালৰ লগতে ওচৰ চুবুৰীয়াও আনন্দ নাচি বাগি আনন্দ উপভোগ কৰিলে অঞ্চলবাসীয়ে বিশ্বনাথৰ মোনাবাৰীত হুঁচৰি দলৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে বাগৰি পৰে হুঁচৰি দলৰ যিখন মেজিক বাহনখন দুৰ্ঘটনাত আহত হৈছে হুঁচৰি দলটোৰ বহুকেইজন সদস্য আহতসকলৰ ভিতৰত 3গৰাকী নাচনীৰ আঘাত অতি গুৰুতৰ বুলি জানিব পৰা গৈছে আহতসকলক হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে দুধনৈ টেঙাবাৰীত ভয়ংকৰ অগ্নিকাণ্ড মঙলবাৰে নিশা জুইত জাহ গ'ল বাবুৰ আলী নামৰ এজন লোকৰ বাসগৃহ নিমিষতে জ্বলি ছাই হ'ল সকলো অগ্নিকাণ্ডৰ কাৰণ এতিয়াও জানিব পৰা হোৱা নাই ওদালগুৰিৰ নলবাৰীত শোকাবহ ঘটনা মঙলবাৰে নিশা হোৱা ধুমুহাত ঘৰৰ ওপৰত গছ পৰি শুই থকা অৱস্থাতে দুগৰাকী মহিলাৰ কৰুণ মৃত্যু হয় মহিলা দুগৰাকী গছবোৰৰ পৰা ওদালগুৰি নলবাৰীলৈ ফুৰিবলৈ আহিছিল মৃত মহিলা দুগৰাকী গীতা নাৰ্জাৰী আৰু সুবিলা মুৰচাহাৰী ৰহাৰ দেওবালিত বজ্ৰপাতত দুটা বলধ গৰুৰ মৃত্যু হৈছে পুৱতি নিশা বজ্ৰপাতত বাবুলি দাসৰ গোহালিত বান্ধি থোৱা অৱস্থাত গোধনৰ মৃত্যু ঘটিছে গোধন দুটাৰে ঘৰ চলা বাবুলি দাসৰ পৰিয়ালটো তেতিয়া শোকত ভাগি পৰিছে ঢেকিয়াজুলিত শিলাবৃষ্টি ধুমুহাত বিস্তৰ ক্ষতিসাধন মঙলবাৰে নিশা হোৱা শিলাবৃষ্টি আৰু বিধ্বংসী ধুমুহাৰ ফলত ঢেকিয়াজুলিৰ কেইবাখনো গাঁৱৰ শতাধিক পৰিয়ালৰ বাসগৃহ বহু মূল্যৱান গছ ভাঙি তচনচ হোৱাত আশ্ৰয়হীন পৰিছে এতিয়া বহু পৰিয়াল ৰঙাপৰা দপদপি সংযোগী বিধ্বস্ত পথ নিৰ্মাণৰ দাবীত ৰাইজৰ প্ৰতিবাদ ৰঙাপৰা জামুনবিল দপদপি হৰিমন্দিৰ আৰু জামুনবিল শান্তিপুৰ সংযোগী পথছোৱা আজিলৈকে পকীকৰণ নহল যাৰ বাবে গাঁওখনৰ ৰাইজে আগন্তুক লোকসভা নিৰ্বাচনত ভোট বৰ্জনৰ সিদ্ধান্ত গ্ৰহণ কৰিছে তামোলপুৰ জিলা কুমাৰীকাটা বাঁহবাৰী গাঁৱৰ পৰা নিৰুদ্দেশ এগৰাকী বিশেষভাৱে সক্ষম যুৱক 11 এপ্ৰিলৰ দিনাৰ পৰাই নিৰুদ্দেশ হৈ আছে ছাইফুদ্দিন আলীৰ কনিষ্ঠ পুত্ৰ ৰমজান আলী ঈদ বুলি ঘৰৰ পৰা ওলাই যোৱা যুৱকজন আজিলৈকে ঘৰলৈ উভতি নহাত কান্দোনত ভাগি পৰিছে পৰিয়াল ধেমাজি হিৰুশ্ৰী শইকীয়ালৈ বিহু সম্ৰাগ্ৰী খিতাপ বিহুৰ গুৱাহাটীৰ বিহু সন্মিলনীৰ বিহু সম্ৰাগ্ৰী প্ৰতিযোগিতাত 7গৰাকী প্ৰতিযোগীৰ ভিতৰত এইবাৰ ধেমাজি হিৰুশ্ৰী শইকীয়া লাভ কৰিছে এই খিতাপ
AJYCP ৰহা আঞ্চলিক কমিটিৰ উদ্যোগত ৰঙালী বিহু উদযাপন কৰা হৈছে ৰহাৰ হুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা সাংস্কৃতিক মঞ্চত এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী অনুষ্ঠিত হৈছে ৰঙালী বিহু সমন্বয় শীৰ্ষক কাৰ্যসূচীৰ জৰিয়তে বিভিন্ন ক্ষেত্ৰৰ লগত জড়িত 31 গৰাকী ব্যক্তিক জনোৱা হয় সম্বৰ্ধনা বুধবাৰে অসমৰ অন্যতম জনগোষ্ঠী মৰাণ জনগোষ্ঠী গৰু বিহু মৰাণ জনগোষ্ঠীয়ে প্ৰতি বছৰে বহাগৰ প্ৰথমটো মঙলবাৰে উৰুকা আৰু বুধবাৰে গৰু বিহু হিচাপে পালন কৰি আহিছে আৰু তাৰ পাছতে বৃহস্পতিবাৰে পালন কৰে মানুহ বিহু গৰু বিহু উপলক্ষে বুধবাৰে পুৱাই তিনিচুকীয়া চহৰখনৰ মাছমজিয়াৰ থানা চাৰিআলিত মৰাণ জনগোষ্ঠীৰ লোকসকলে পালন কৰে গৰু বিহু পৰম্পৰাগতভাৱে গৰুক গা ধুৱাই নতুন পঘা পিন্ধোৱাৰ লগতে কণী যুঁজায় আৰু শেষত মৰাণ বিহুত নাচি বাগি আনন্দ উল্লাস কৰে মৰাণৰ টিংখাঙৰ গেলা দিচাং গাঁৱত এবাৰ ঘৰে ঘৰে হুঁচৰি পৰিৱেশন কৰাৰ পৰিৱৰ্তে নামঘৰত কৰা হৈছে হুঁচৰি ককা আইতা পুত্ৰ বোৱাৰী নাতি নাতিনী সকলোৱে মিলি একেলগে পালন কৰিছে বিহু গাঁওবাসীয়ে বৰ নামঘৰত উপস্থিত হৈ শৰাই অৰ্পণ কৰি গ্ৰহণ কৰিছে আশীৰ্বাদ বুধবাৰে ৰাজ্যৰ গাঁৱে ভূঞে নাঙলৰ বিহু পালন কৰা হয় তেজপুৰৰ 10 বছৰীয়া নিবাসী আদৰ্শ কৃষক তথা বিশিষ্ট সাংস্কৃতিক কৰ্মী পুষ্পেন্দ্ৰ বৰাই বুধবাৰৰ দিনটোত নাঙল ধুই পালন কৰে নাঙল বিহু গহপুৰত বড়ো জনগোষ্ঠীৰ লোকসকলৰ বৈশাগু উৎসৱ পালন ৰাজ্যজুৰি ৰঙালী বিহু কেন্দ্ৰ কৰি পাৰ ভঙা উৎসাহ আনন্দ গহপুৰৰ ভূমিপুত্ৰ বড়ো জনগোষ্ঠীয় লোকসকলেও পালন কৰিছে বৈশাগু উৎসৱ পশ্চিম সাতগাঁও ৰঙালী বিহু সন্মিলনৰ উদ্যোগত বুধবাৰৰ পৰা দুদিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে বিহুৰ বৰ্ণাঢ্য কাৰ্যসূচী পুৱা পতাকা উত্তোলন কৰি বন্তি প্ৰজ্বলন কৰি অনুষ্ঠানৰ শুভাৰম্ভ কৰে বিহু উদযাপন কমিটিৰ সভাপতি নিৰঞ্জন চন্দ্ৰ লহকৰে পবিত্ৰ ৰামনৱমী উপলক্ষে অযোধ্যাৰ ৰাম মন্দিৰত ৰামলালাৰ দিব্য অভিষেক বুধবাৰে 12:16 সূৰ্য তিলক কৰা হয় দেশৰ চুককে কোণৰ পৰা অযোধ্যালৈ আহিছে লাখ লাখ ভক্ত আৰু এনে পৰিস্থিতিত দৰ্শনৰ সুবিধাৰ বাবে বিশেষ ব্যৱস্থাও কৰা হৈছে ৰামনৱমীক লৈ অযোধ্যাত উখল মাখল পৰিৱেশ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছত এইবাৰ প্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে ৰামনৱমী ৰামনৱমী উপলক্ষে ছচিয়েল মিডিয়া ছাইটত একযোগে শুভেচ্ছা জ্ঞাপন কৰি প্ৰধানমন্ত্ৰী মোদীয়ে লিখিলে আজি অযোধ্যাত অতুলনীয় আনন্দ বুধবাৰে ৰামনৱমী উপলক্ষে অযোধ্যাৰ ৰাম মন্দিৰকে ধৰি দেশৰ বিভিন্ন প্ৰান্তৰ মন্দিৰসমূহতো দেখা গৈছে ভক্তৰ ভিৰ উৰিষ্যাৰ পুৰীৰ সাগৰৰ তীৰত বলুকা শিল্পী সুদৰ্শন পাটনায়কে বলুকাত সজালে শ্ৰীৰামৰ সুন্দৰ দৃশ্য উজ্বলাই তুলিলে ডুবাইত নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত বুৰ গৈছে দেশখনৰ আভিজাত্য 75 বছৰৰ ভিতৰত সৰ্বাধিক হাৰত হোৱা বৰষুণত দেশখনৰ কেইবাখনো চহৰ বুৰ গৈছে বানত ওমানত বানত প্লাবিত এলেকা পাৰ হবলৈ লওঁতে এখন বাহন উটুৱাই নিয়াৰ ফলত 10 গৰাকী ছাত্ৰ ছাত্ৰীৰ মৃত্যু হৈছে কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে ৰাজস্থান ৰয়েলছৰ ৰোমাঞ্চকৰ জয় কলকাতা নাইট ৰাইডাৰ্ছে দিয়া 224 ৰাণৰ লক্ষ্যৰে খেলি 2 উইকেটত জয়ী হৈছে ৰাজস্থান ৰয়েলছ 7খন খেলৰ ভিতৰত 6খন খেলতে জয়ী হৈ 12 পইণ্টেৰে পইণ্ট তালিকাৰ শীৰ্ষস্থানত আছে ৰাজস্থান ৰয়েলছৰ দলটো প্ৰদ্যুৎ বৰদলৈ বিজেপিৰ প্ৰাৰ্থী বুলি হুজাইত বিস্ফোৰক মন্তব্য বদৰুদ্দিন আজমলৰ কংগ্ৰেছে হিমন্তৰ পৰা পইচা লৈ প্ৰাৰ্থী দিছে বুলি ক'লে বদৰুদ্দিন আজমলে লগতে মুখ্যমন্ত্ৰীৰ লগত আজমলৰ লিংক নাই বুলি মন্তব্য কৰিছে AIDF মুৰব্বীগৰাকীয়ে মন্ত্ৰী পীয়ুষ হাজৰিকাই পত্নী আইমী বৰুৱাক লগত লৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ মঙলবাৰে বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ জাগিৰোদ বিধানসভা সমষ্টিৰ বৰজাৰী গাঁও পঞ্চায়ত জাগি ভকতগাঁও গাঁও পঞ্চায়ত ঘগুৱা পঞ্চায়তকে ধৰি কেইবাটাও পঞ্চায়তত চলালে নিৰ্বাচনী প্ৰচাৰ ডিগবৈত আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ বিশাল বাইক ৰেলী এই ৰেলীত 5 শতাধিক লোকৰ অংশগ্ৰহণ মঙলবাৰৰ প্ৰচাৰ অভিযানত প্ৰাৰ্থী মনোজ ধানোৱাৰক সহযোগ কৰিছে দিল্লী চৰকাৰৰ বিধায়ক দিলীপ পাণ্ডে মৰিয়নি সমষ্টিত বিজেপিৰ বৃহৎ যোগদান কাৰ্যসূচী কলিয়াপানীৰ উদ্যোগপতি প্ৰতাপ শইকীয়াৰ নেতৃত্বত মন্ত্ৰী পীয়ুষ হাজৰিকাৰ উপস্থিতিত 4 শতাধিকে কৰিছে বিজেপিত যোগদান গুৱাহাটীত অন কেমেৰা চিটি বাছত গুণ্ডাগিৰি যাত্ৰীক চিটি বাছৰ চালক হেণ্ডিমেনে নিৰ্মম প্ৰহাৰ কৰিছে বাছ ভাড়াৰ বাবে লগা কাজিয়াৰ পাছতে যাত্ৰীৰ ওপৰত চালক হেণ্ডিমেনে কৰিছে গুণ্ডাগিৰি চিটি বাছৰ চালক আৰু হেণ্ডিমেনৰ গুণ্ডাগিৰিৰ দৃশ্য বন্দী হৈছে কেমেৰাত এগৰাকী বাছ যাত্ৰীৰ মোবাইলত বন্দী হৈছে এই দৃশ্য গণেশগুৰি বাছ আস্থানত সংঘটিত হৈছে এই ঘটনাটো মাৰ্ঘেৰিটাৰ নামদাঙত আছাম ৰাইফলছৰ ওপৰত আলফা স্বাধীনৰ আক্ৰমণ চাংলাং জিলাৰ নামদাং গেটৰ ওপৰত আক্ৰমণ আছাম ৰাইফলছৰ কনভয়ত ভয়ংকৰ আক্ৰমণ কৰে উগ্ৰপন্থী সংগঠনে 13নং আছাম ৰাইফলছৰ 3খন বাহনত কৰিছে আক্ৰমণ মাৰ্ঘেৰিটাৰ চাংলাং পথত আছাম ৰাইফলছৰ বাহনত ভয়ংকৰ এম্বুছ 2 আক্ৰমণৰ দায়িত্ব এই আক্ৰমণৰ কথা স্বীকাৰ কৰিছে আলফা স্বাধীনে নামদাঙত আলফা স্বাধীনৰ অপাৰেশ্যন প্ৰতিশোধ এম্বুছত আছাম ৰাইফলছৰ কেইবাখনো বাহন ক্ষতি হোৱাৰ দাবী কৰিছে কেইবাজনো সেনা জোৱান আহত হোৱাৰো দাবী কৰিছে আলফা স্বাধীনে
প্রায় দেড় ঘণ্টা চলিছে আসাম রাইফলস আর আলফা স্বাধীনৰ মাজত হোৱা সংঘর্ষ গ্রেনেড নিক্ষেপৰ পিছতে উগ্রপন্থী দলটোৱে ধাৰাসাৰ গুলিবৰ্ষণ কৰে আসাম রাইফলসৰ বাহনলৈ দুটা আৰপিজি নিক্ষেপ কৰাৰ লগতে চাৰিটা গ্রেনেডো নিক্ষেপ কৰে উগ্রপন্থীৰ আক্ৰমণত আহত হৈছে আসাম রাইফলসৰ এজন জোৱান গুৰুতৰভাৱে আহত জোৱানজনক হেলিকপ্টাৰেৰে উদ্ধাৰ কৰা হৈছে আহত জোৱানজনক প্ৰেৰণ কৰা হৈছে হস্পিটেললৈ সেনাৰ হেলিকপ্টাৰে চলিছে উদ্ধাৰ অভিযান উগ্রপন্থীর এম্বুসর পিছতে অঞ্চলটির এতিয়া কটকটিয়া নিরাপত্তা ব্যবস্থা সেনার বৃহৎ দলে ঘেরি রাখিছে অঞ্চলটি ঘটনাস্থলীত উপস্থিত হয়েছে তিনচুকীয়া আরক্ষী অধীক্ষক উগ্রপন্থীর বিরুদ্ধে সেনা আসাম রাইফলসের অভিযান অব্যাহত উগ্রপন্থীর আক্রমণের পিছতে আতঙ্কিত হয়ে পড়েছে অঞ্চলবাসী শদিয়ারপুর ধুবুরীলৈ কেবল শান্তি আছে সীমান্তত হব কিন্তু অসমৰ ভিতৰত একো নহয় নামদাঙত আলফা স্বাধীনে করা এম্বুসক লৈ এই প্রতিক্রিয়া মুখ্যমন্ত্রীর মণিপুৰত উগ্ৰপন্থীৰ ভয়ংকৰ গুলীচালনা ঘটনা বিমানৰ ইন্ধন পৰিবাহী টেংকাৰত উগ্ৰপন্থীৰ গুলীবৰ্ষণ গেছ তেল পৰিবাহী টেংকাৰত সন্দেহজনক সুখী উগ্ৰপন্থীৰ আক্ৰমণ কেইবাখনো টেংকাৰ আৰু ট্ৰাকলৈ লক্ষ্য কৰি কৰে গুলীচালনা উগ্ৰপন্থীৰ গুলীত টেংকাৰত ফুটি অহৰহ গেছ আৰু তেল নিৰ্গত হয় আৰু এই গুলীচালনা ঘটনাত আহত হৈছে এজন চালক উগ্ৰপন্থীৰ গুলীয়ে ভেদিলে চালক অৰ্জুন নোৱাৰৰ ভৰি গুলীবিদ্ধ চালক অৰ্জুনৰ ঘৰ হৈছে গুৰেশ্বৰৰ বঙালীপাৰাত গুলীবিদ্ধ চালকজনক ভৰ্তি কৰোৱা হৈছে হস্পিটেলত নুনমাটি শোধনাগাৰৰ পৰা ইম্ফললৈ গৈছিল তেল গেছ ভৰ্তি টেংকাৰ পাহাৰীয়া পথেৰে একেলগে গৈ আছিল কেইবাখনো ট্ৰাক আৰু টেংকাৰ শিলচৰৰ পৰা জিৰিবাম হৈ ইম্ফললৈ যোৱাৰ সময়তে আক্ৰমণ মণিপুৰৰ কাইমাইত সংঘটিত হৈছে এই ভয়ংকৰ আক্ৰমণ গুৱাহাটী গণেশগুৰি নয়নপুৰত যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য হাছিনাপুৰৰ নলাত অচিনাক্ত যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে যুৱকজনক হত্যা কৰি দুৰ্বৃত্তই পেলাই থৈ যোৱাৰ সন্দেহ মৃতদেহত স্পষ্ট আছে আঘাতৰ চিন বিহুৰ মাজতে অব্যাহত আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ মঙলবাৰে তিনিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লয় মুখ্যমন্ত্ৰীয়ে শোণিতপুৰ লোকসভা সমষ্টি বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ বিহালীত মুখ্যমন্ত্ৰীয়ে চলায় প্ৰচাৰ বিহালী জনসভাৰ পাছতে মাজুলীত নিৰ্বাচনী প্ৰচাৰ চলায় মুখ্যমন্ত্ৰীগৰাকীয়ে যোৰহাট লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈ হৈ নিৰ্বাচনী প্ৰচাৰ চলায় মুখ্যমন্ত্ৰীগৰাকীয়ে কেইবাশ লোকৰ উপস্থিতিত মাজুলীতো নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী দবকাৰ 36 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা কাৰ্বি আংলঙৰ পৰা দবকা অভিমুখী লালমাটি বিলাসী বাহন কঢ়োৱা ট্ৰেইলাৰ দুৰ্ঘটনাগ্ৰস্ত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত বাগৰি পৰিছে ট্ৰেইলাৰখন দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছে ট্ৰেইলাৰখনৰ চালক বঙাইগাঁৱৰ অভয়াপুৰীত ভয়ংকৰ পথ দুৰ্ঘটনা বলেৰো আৰু বাইকৰ মুখামুখি সংঘৰ্ষত থিতাতে মৃত্যু হৈছে এজন বাইক আৰোহীৰ অভয়াপুৰীৰ 2 নং ৰাজ্যিক ঘাইপথত ধৰ্মপুৰত সংঘটিত হৈছে দুৰ্ঘটনাটো নিহত বাইক আৰোহীজন হৈছে ডুমেৰগুৰি ৰকিবুল আহমেদ উত্তৰ গুৱাহাটীৰ শিলহাকুত ভয়ংকৰ অগ্নিকাণ্ড শিলহাকুৰ মণিৰাম দাস নামৰ লোকজনৰ ঘৰত থাপনাৰ চাকিৰ জুয়ে ছানি ধৰিলে সমগ্ৰ ঘৰটো বিধ্বংসী জুইত যা গৈছে ঘৰৰ আচবাব অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত নিৰ্বাপন কৰা হয় জুই টিয়কৰ চিপাহী খেলত অচিনাক্ত বাহনৰ খুন্দাত এজন লোকৰ মৃত্যু হৈছে মৃত ব্যক্তিজন হৈছে সিপাহী খোলাৰ গছপুৰীয়া গাঁৱৰ বিনোদ বৰা কাহিলি পুৱাতে সংঘটিত হৈছে হোকাপহ দুৰ্ঘটনাটো পুৱাই ঘৰৰ পৰা চাইকেল লৈ ওলাই আহিছিল ব্যক্তিজনে লাদৈগড় আৰক্ষীয়ে চমজি লৈছে বিনোদ বৰাৰ মৃতদেহ ধুবুৰীৰ গৌৰীপুৰত হোকাপহ পথ দুৰ্ঘটনা পুৱতি নিশা দুৰ্ঘটনাত থিতাতে নিহত হৈছে চাৰিগৰাকী লোক তীব্ৰবেগী চাৰিচকীয়া বাহনে গছৰ খুন্দাত পৰাৰ ফলতে থিতাতে নিহত হৈছে চাৰিগৰাকী লোক এগৰাকী মহিলাৰ লগতে মৃত্যু হৈছে গাড়ীখনত থকা আন তিনিজন লোকৰ মিৰ্জাৰ বৰকুচিত ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত হৈছে এজন লোক অচিনাক্ত গাড়ী খুন্দাত ঘটনাস্থলীতে নিহত হৈছে বাইক আৰোহী মৃত লোকজনৰ নাম ৰমেন দাস বঙৰাৰ পাচনীয়া পাৰাত ঘৰ ৰমেন দাসৰ চৰাইবাহীৰ চন্দ্ৰপুৰত স্কুটি আৰু মটৰচাইকেলৰ মুখামুখি সংঘৰ্ষ এই দুৰ্ঘটনাত থিতাতে নিহত হৈছে এজন আহত হৈছে এজন নিহত লোকজন প্ৰণৱজ্যোতি নাথ আৰু গুৰুতৰভাৱে আহত হৈছে জ্যোতিষ বৰদলৈ জি এম চি এছত ভৰ্তি কৰোৱা হৈছে দুৰ্ঘটনাগ্ৰস্ত 2 ছাত্ৰ সন্থাৰ সদস্য মঙলদৈৰ পিপিৰা দোকানৰ সমীপৰ চেতু গাঁৱত ভয়ংকৰ ঘটনা সংঘটিত হৈছে বজ্ৰপাতত ভস্মীভূত হৈছে এটা খেৰৰ মেজি আৰু এই ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰিছে এটা 4 পৰিয়ালৰ পাছত ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ জুই নিৰ্বাপন কৰে গোৱালপাৰাৰ বুদ্ধিয়াপাৰাত বন্য শস্ত্ৰ আক্ৰমণত এগৰাকী মহিলা গুৰুতৰভাৱে আহত হৈছে আহত মহিলাগৰাকীৰ নাম হৈছে হনেশ্বৰী নাথ আহত মহিলাগৰাকীক সংকটজনক অৱস্থাত গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে সোমবাৰে সন্ধিয়াৰ পৰাই অঞ্চলটোত বন্য হস্তীয়ে চলাই আছিল ট্ৰাক
মঙ্গলবাৰে পুৱতি নিশা বজ্ৰপাতত গোঁসাই গাঁৱৰ ৰাইমনা জাংটিজাৰ গাঁৱৰ এজন লোকৰ মৃত্যু হৈছে মৃত লোকজন হৈছে সোম সৰেণ বুলি জানিব পৰা গৈছে আৰু এই বজ্ৰপাতৰ ঘটনাত সোম সৰেণৰ পত্নী ৰংলা মুৰমু আৰু তিনি বছৰীয়া কন্যা সন্তানো আহত হৈছে আহত দুয়োকে হৰাইবিল মডেল চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে গোৱালপাৰাৰ বুদ্ধিপাৰাত সোতৰণক ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি বন বিভাগৰ বিৰুদ্ধে ৰাজ্যৰ উত্তাল প্ৰতিবাদ ত্ৰুটিপূৰ্ণ ফ্লাইঅভাৰ নিৰ্মাণৰ বাবে বন্যহস্তীয়ে অহা যোৱা কৰিব নোৱাৰাত বন্যহস্তীৰ উপদ্ৰৱ বৃদ্ধি পোৱাৰ বাবে ৰাইজে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ চৰকাৰলৈ বাপ নাচাই গাঁঠিৰ ধনেৰে ৰাইজে মেৰামতি কৰিলে বৰমাৰ কদমতলাৰ জৰাজীৰ্ণ পথ দীৰ্ঘদিন ধৰি মূল পথছোৱা মেৰামতিৰ বাবে আবেদন কৰি আহিছিল যদিও চৰকাৰে আজিলৈকে পথটোৰ মেৰামতিকৰণত গুৰুত্ব প্ৰদান নকৰাৰো অভিযোগ ৰোহিতা চাপৰিত গড়ৰ মৃত্যু মঙলবাৰে পুৱাৰে পৰা আতংকৰ সৃষ্টি কৰিছিল গড়টোৱে গোলাঘাট বন বিভাগে পহৰা দি আছিল গড়টো পুৱা পহৰাদাৰী বনকৰ্মী ট্ৰেক্টৰটো খুন্দিয়াইছিল গড়টোৱে আৰু এই মুহূৰ্তলৈকে গড়টোৰ মৃত্যুৰ কাৰণো জানিব পৰা হোৱা নাই ৰাজ্যত ধুমুহা বৰষুণৰ আগজাননী ধুমুহা বৰষুণৰ লগতে বিজুলী ঢেৰেকনিৰ সম্ভাৱনা আছে গুৱাহাটীৰ লগতে বিভিন্ন প্ৰান্তত বৰষুণৰ সম্ভাৱনা আছে ঠায়ে ঠায়ে বৰদৈচিলাৰ তাণ্ডৱ হ'ব পাৰে বুধবাৰে একে থাকিব ৰাজ্যৰ বতৰ মঙলবাৰে অশোকষ্টমী উপলক্ষে উদলি মুদলি হৈ পৰিল সমগ্ৰ ৰাজ্যৰ লগতে ধুবুৰী ব্ৰহ্মপুত্ৰ নৈ পাৰত ভিৰ কৰিলে হাজাৰ হাজাৰ ভক্তই ধুবুৰী পৰম্পৰাগতভাৱে আজিৰে পৰা আৰম্ভ হৈছে অশোকাষ্টমীৰ 15-দিনীয়া মেলা মধুবঞ্জা পূৰণৰ বাবে ব্ৰহ্মপুত্ৰত স্নান কৰিবলৈ অসমৰ বিভিন্ন প্ৰান্তৰ লগতে পশ্চিমবংগৰ পৰাও আহিছে হাজাৰ হাজাৰ ভক্ত মঙলবাৰে অশোকাষ্টমী উপলক্ষে ব্ৰহ্মপুত্ৰত স্নান কৰিবলৈ কলিয়াবৰ শিলঘাটত কামাখ্যা মন্দিৰৰ নামনিত এইবাৰ ভক্তৰ ভিৰ পুৱাৰে পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকৰ সমাগম ঘটে শিলঘাটত অশোকাষ্টমীত মৃতকৰ পিণ্ডদান শ্ৰাদ্ধ বিধি আদিও সমাপন কৰে ভিন্নজানে নলবাৰীৰ বৰকুৰিহাট সততম সাৰ্বজনীন শ্ৰী শ্ৰী মহাবিষ্ণুযজ্ঞ আৰু বাসন্তী পূজা অশোকাষ্টমী অনুষ্ঠিত হয় পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে সাৰ্বজনীন শ্ৰী শ্ৰী মহাবিষ্ণুযজ্ঞ আৰু শ্ৰী শ্ৰী বাসন্তী পূজা বাইহাটা চাৰিআলিত বিহুৰ বতৰত আৰক্ষী আৰু সংবাদকৰ্মীক এটা বেচৰকাৰী অনুষ্ঠানে জনাই সম্বৰ্ধনা ভাৰতী শিল্প কোঅপাৰেটিভ ছচাইটি লিমিটেড নামৰ বেচৰকাৰী সংস্থাটোৱে প্ৰতি বছৰে বহাগ বিহুৰ বতৰত আৰক্ষী আৰু সংবাদকৰ্মীসকলক বিহুৱানেৰে জনাই সম্বৰ্ধনা শক্তিপীঠত মা কামাখ্যাৰ আশীষ ললে অনন্ত আম্বানী ভাৰতৰ সকলোতকৈ ধনী ব্যক্তি মুকেশ আম্বানীৰ পুত্ৰ অনন্ত আম্বানী নৱৰাত্ৰিত মা কামাখ্যাৰ আশীষ ললে অনন্ত আম্বানীয়ে নৱৰাত্ৰিত অষ্টমী পূজাত মা কামাখ্যাৰ পূজা অৰ্চনা কৰিলে অনন্ত আম্বানীয়ে ৰাইডঙীয়াত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ৰাইডঙীয়া আঞ্চলিক সমিতিৰ উদ্যোগত মুকলি বিহু অনুষ্ঠিত হয় ৰাইডঙীয়া কৰচুং শ্বহীদ স্মৃতি খেলপথাৰত 15-দিনীয়াকৈ অনুষ্ঠিত বিহু আৰু ঢোলৰ কৰ্মশালা সামৰণি অনুষ্ঠানত অনুষ্ঠিত হয় মুকলি বিহুৰ অনুষ্ঠান নগাঁও ঢোলৰ প্ৰখ্যাত ওজাৰ ৰাজু শইকীয়াই দুটা পক্ষীক ধৰি প্ৰায় 150 চেমনীয়া তথা শিশুক প্ৰশিক্ষণ প্ৰদান কৰিছে ঢোল বাদনৰ আৰু বিহু নৃত্যৰ সোমবাৰে নগাঁও জিলাৰ পুৰণিকটমৰ নিকটৱৰ্তী চলচলি জলা গাঁৱত এই কৰ্মশালাৰ সামৰণি অনুষ্ঠান অনুষ্ঠিত হয় চলচলি জলা গাঁৱৰ বিহু কৰ্মশালাৰ সামৰণি অনুষ্ঠানত অসমৰ প্ৰখ্যাত অভিনেতা প্ৰীতম বৰুৱাক উদ্যোক্তা প্ৰেৰণ সাংস্কৃতিক গোষ্ঠীয়ে শ্ৰেষ্ঠ শিল্পী বঁটা প্ৰদান কৰে লগতে নৃত্য আৰু অভিনয়ৰ ক্ষেত্ৰখনত বিশেষ পাৰদৰ্শিতা প্ৰদৰ্শন দেখুওৱা স্থানীয় কেইবাগৰাকীও শিল্পীকো কৰ্মশালাৰ সামৰণি অনুষ্ঠানত সম্বৰ্ধনা জনায় লতাশিলত অনুষ্ঠিত হোৱা মঞ্চ বিহু প্ৰতিযোগিতাৰ আংশিক ফলাফল ঘোষণা কৰা হৈছে সোমবাৰে হোৱা বিহুৰাণী আৰু বিহু কুঁৱৰী প্ৰতিযোগিতাৰ ফলাফল ঘোষণা কৰা হৈছে সেই অনুসৰি লতাশিলৰ বিহু বিহুৰাণী খিতাপ দখল কৰিছে ধেমাজি পাহাৰী বুঢ়াগোহাঁই আনহাতে বিহু কুঁৱৰী খিতাপ দখল কৰিছে ডিব্ৰুগড়ৰ ঋতুপৰ্ণা দাসে মঙলবাৰে তাঁত বিহুৰ দিনটোত তেজপুৰ মহিলা সমিতিৰ মাজত ব্যাপক উৎসাহ বিহুৰ বতৰত এতিয়া মহিলা কমিটী তাঁতশালৰ জৰিয়তে মহিলাসকলৰ গাত তত নাই গামোচাকে ধৰি চাদৰ মেখেলা বৈ সম্পূৰ্ণ কৰাত ব্যস্ত হৈ পৰিছে মহিলাসকল বঙাইগাঁৱৰ গান্ধী মৈদানত কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ উদ্যোগত আয়োজিত হৈছে ৰঙালী বিহু সাংস্কৃতিক সন্ধিয়াত জুবিন গাৰ্গে পৰিৱেশন কৰিলে সুমধুৰ গীত জনপ্ৰিয় হাৰ্থ্ৰব গৰাকীৰ গীত উপভোগ কৰিবলৈ গান্ধী মৈদানত উপস্থিত হ'ল সহস্ৰাধিক দৰ্শক মুম্বাই চিটি এফ চিক 2-1 গ'লত পৰাস্ত কৰি মোহন বাগানে প্ৰথমবাৰৰ বাবে ইণ্ডিয়ান ছুপাৰ লীগ খিতাপ দখল কৰে মোহন বাগানে অভিলেখ সৃষ্টি কৰি 48 পইণ্টেৰে ছিজনটো সমাপ্ত কৰাৰ বিপৰীতে মুম্বাইয়ে 47 পইণ্টেৰে দ্বিতীয় স্থানত আছে
মঙ্গলবাৰৰ পৰা বন্ধ ভাৰত নেপাল সীমান্ত 72 ঘণ্টাৰ বাবে বন্ধ ৰখা হ'ব সীমান্তৰ চলাচল 19 এপ্ৰিলত উত্তৰাখণ্ডত ভোটদান 3 দিনৰ বাবে সেল কৰা হৈছে উত্তৰাখণ্ড নেপাল সীমান্ত উত্তৰাখণ্ডৰ প্ৰশাসনে জাৰি কৰিছে এছঅপি বলিউড সুপারস্টার সালমান খানৰ বাসগৃহত গুলি চালনা কৰা দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে বিকি গুপ্তা আৰু সাগৰ পালক গ্ৰেপ্তাৰ কৰিছে মুম্বাই ক্ৰাইম ব্ৰাঞ্চে গুজৰাটৰ ভুজৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দুই অভিযুক্তক ছত্তীশগড়ৰ নক্সাল অধ্যুষিত অঞ্চলসমূহলৈ হেলিকপ্টাৰে ভোটগ্ৰহণকাৰী দল ৰাওনা হৈছে 19 এপ্ৰিলত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব নক্সাল অধ্যুষিত অঞ্চল বাস্তাৰত ছত্তীশগড়ৰ তিনিটা পৰ্যায়ত অনুষ্ঠিত হ'ব নিৰ্বাচন পতঞ্জলীৰ বিভ্ৰান্তিকৰ বিজ্ঞাপনৰ বাবে উচ্চতম ন্যায়ালয়ৰ ৰুখত বাবা ৰামদেৱ আৰু আচাৰ্য বালকৃষ্ণ পুনৰ উচ্চতম ন্যায়ালয়ে নাকচ কৰে পতঞ্জলীৰ ক্ষমা প্ৰাৰ্থনা শ্ৰীনগৰত ভয়ংকৰ নাও দুৰ্ঘটনা জেলেম নদীত ডুবিল এখন যাত্ৰীবাহী নাও দুৰ্ঘটনাগ্ৰস্ত নাওখনত আছিল স্কুলীয়া শিক্ষাৰ্থী এই পৰ্যন্ত যাত্ৰীবাহী নাও দুৰ্ঘটনাত সন্ধানহীন হোৱা ছয় স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ মৃতদেহ উদ্ধাৰ কৰিছে উদ্ধাৰকাৰী দলে আৰু এতিয়াও সন্ধানহীন হৈ আছে 10গৰাকী শিক্ষাৰ্থী ঘটনাস্থলীত অব্যাহত আছে উদ্ধাৰ অভিযান ৰাম নৱমী উপলক্ষে ৰাম মন্দিৰত বৃহৎ আয়োজন ভক্তৰ বাবে সাজু হৈছে প্ৰসাদ দেৱৰাহা শংখ বাবা ট্ৰাষ্টৰ তৰফৰ পৰা প্ৰেৰণ কৰা হ'ব প্ৰায় 111,111টা লাডু আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ